আমি তাৰ পৰা হেলেমৰ পৰা পিছা কৰি আহিছিলোঁ গাড়ীটো। তাৰপিছত গাড়ীটো ইয়াত সোমাই দিলে এফালে ভিতৰৰ ফালে। তাৰপৰা ইয়াতে ভি ডি পি আৰু ৰাইজৰ সহযোগত আমাক খবৰ দিলে যে গাড়ীখন আহি ইটাভাটাটো ৰখাই থৈছে। তেওঁলোকে আহি পেলাই ইয়াতে গাড়ীখন ৰখাই পেলাই পলালে, চাৰিজন মানুহ আছিলে তেওঁলোকে ইয়াৰ পৰা পলালে। এতিয়া গাড়ীখন পালোঁ, গাড়ীখন চিজ কৰি পেলাই লৈ যাম। আৰু ছাগলী ছটা ছাগলী উদ্ধাৰ কৰিছোঁ, পাঁচটা উদ্ধাৰ কৰিছোঁ। গাড়ীৰ ভিতৰত থাকিব পাৰে, এইটো চালে গম পোৱা যাব। এইটো দুদিনমানৰ পৰা অলপ বেছি হৈছে, আমি ষ্টেপ ল'ব লাগিব। আজিকালি তেনেকুৱাই হৈছে, আপোনাৰ ছুপাৰত গাড়ী নিয়ে, এনেকৈ গৰু নিয়ে, তাৰপৰা সৰু গাড়ীতে ছাগলী নিয়ে, তেনেকৈ এইবিলাক সাধাৰণতে চেক কৰা নহয় ন ভিতৰতো, সেইকাৰণে তেওঁলোকে এইটো হেৰি লৈছে আৰু। হয়, আজি আমি দুটা ভি ডি পি মিলি পেলাই ছাগলী উদ্ধাৰ কৰিলোঁ, লগত গাড়ীখনো পালোঁ আমি। আপোনাৰ আমাৰ ভি ডি পিৰ ছেক্ৰেটেৰী যিজন আছে, ভি ডি পিৰ সন্থাৰ যিটো ছেক্ৰেটেৰী আছে আমাৰ, তেখেতে মোলৈ ফোন কৰিছিলে যে এনেকৈ এনেকৈ গাড়ী, ইমান নম্বৰৰ গাড়ীখন গৈ আছে, ধৰিব পাৰিলে ছাগলী তাত ছাগলী চুৰি লৈ কৰি লৈ গৈ আছে, গাড়ী ধৰিব লাগে। ঠিক সেইটো সময়তে মই ৰাস্তাত আহোঁতে সময়তে আপোনাৰ গুদাম ঘৰ বুলি কয় বৰাজুলি পথাৰ, তাতে সিহঁতে তেল ভৰালে গাড়ীখনত। তেল ভৰালে মই সেইটো সময়ত তাত গৈ পালোঁ যে তেল ভৰাই সিহঁতে গুচি গ'ল গাড়ীখন। এতিয়া দোকানীটোৱে মোক কৰে, দোকানীজন ইয়াতে আছে, এই এখেত দোকানী হয়, হাঁ, তেখেতসকলে 5 লিটাৰ তেল ভৰালে, এনেকৈ গ'ল। আমাৰ বৰিহাটতো পুলিচ বহি আছে, সিহঁতে এইফালে যাব পৰা নাই। ছাগলীখিনি আধা ৰাস্তাত নমাই দিলে 4টা, আৰু গাড়ীৰ ভিতৰতে আছিল আপোনাৰ 2টা আছে বুলি গম পালোঁ, 1টা বাহিৰত ওলাই থৈ গ'ল, আৰু 1টা গাড়ীৰ ভিতৰত আছে যে আমাৰ সন্দেহজনক, যে গাড়ীৰ ভিতৰত 1টা আছে। আৰু গাড়ীখন ভি বি আই ভাটা, তাৰ পিছফালে গাড়ীখন থৈ লক কৰি তেখেতসকল পলায়ন কৰিছে। আমি তাৰ পৰা হেলেমৰ পৰা পিছা কৰি আহিছিলোঁ গাড়ীটো। তাৰপিছত গাড়ীটো ইয়াত সোমাই দিলে এফালে ভিতৰৰ ফালে। তাৰপৰা ইয়াতে ভি ডি পি আৰু ৰাইজৰ সহযোগত আমাক খবৰ দিলে যে গাড়ীখন আহি ইটাভাটাটো ৰখাই থৈছে। তেওঁলোকে আহি পেলাই ইয়াতে গাড়ীখন ৰখাই পেলাই পলালে, চাৰিজন মানুহ আছিলে তেওঁলোকে ইয়াৰ পৰা পলালে। এতিয়া গাড়ীখন পালোঁ, গাড়ীখন চিজ কৰি পেলাই লৈ যাম। আৰু ছাগলী ছটা ছাগলী উদ্ধাৰ কৰিছোঁ, পাঁচটা উদ্ধাৰ কৰিছোঁ। গাড়ীৰ ভিতৰত থাকিব পাৰে, এইটো চালে গম পোৱা যাব। এইটো দুদিনমানৰ পৰা অলপ বেছি হৈছে, আমি ষ্টেপ ল'ব লাগিব। আজিকালি তেনেকুৱাই হৈছে, আপোনাৰ ছুপাৰত গাড়ী নিয়ে, এনেকৈ গৰু নিয়ে, তাৰপৰা সৰু গাড়ীতে ছাগলী নিয়ে, তেনেকৈ এইবিলাক সাধাৰণতে চেক কৰা নহয় ন ভিতৰতো, সেইকাৰণে তেওঁলোকে এইটো হেৰি লৈছে আৰু।